जी आपनालोकर आगत मैं लो आहिछु एटा रेसिपी जुन्तु आमी अहोमिया घर प्राये बनाओ एटु सीजनत प्राये बनाओ आरो हेतु होल कठालर मुसी तरकारी कठालर मुसी काटार पर आपनालोकक देखुआम आरो किमान सहजते आपनालके निजर घरत सुस्वादु एटा रेसिपी खाबो पारिबो हेतुके मै देखुआम प्रथमते आमी एनेके ভালকে কাটি লম এডাল এডাল বঠিত এনেকে মাঝে মাঝে কাটি লম হাতত কিন্তু তেল লগাই লব অলপমান মিঠা তেল আর তেতিয়া আমার যুন্তু আঠা উলাব ইতিয়া কাটার পিছত হে আঠাখিনি কিন্তু তেতিয়া হাতত না লাগে এনেকে দিঘলিয়া দিঘলিয়াকে আরামসে কাটি লব পারিব বঠিখন অলপমান সুকা হব লাগিব আর এয়া এই ধরে আপনি তার পিছত ওপরখিনি ডাঠ অংশখিনিও কাটিব লাগিব মাজৰ দীঘলকৈ দীঘলিয়াকৈ মাজৰ অংশটো কাটি ল'ব আৰু লাহে লাহে বাহিৰৰ ডাঠ অংশখিনি কাটি ল'ব এনেকুৱা বতৰত কঁঠালৰ মুচি আমি প্ৰায়ে ঘৰত খাওঁ কমচে কম এবাৰ দুবাৰটো খাওঁৱেই আৰু আমাৰ বহুতে ভয় খায় বনাবলৈ কাৰণ ইয়াৰ আঠাটো লাগি যায় আৰু বৰ দীঘলীয়া প্ৰচেছটো হয় কিন্তু আপুনি চাওক কিমান সুবিধাৰে আপুনি বঠি এখনেৰে ধুনীয়াকৈ কাটি ল'ব পাৰে এতিয়া টুকুৰা টুকুৰিকৈ যিমান চাইজত লাগে সেইটো সিমান কাটি ল'ব মাজৰ অংশ গুচালে আৰু তাৰ উপৰিও বাহিৰৰ যিটো ডাঠ অংশ সেইটোও গুচোৱা হ'ল আৰু এইটো চাইজত এতিয়া গোটেইখিনি কাটি ল'ব কাটি লোৱাৰ পিছত এইখিনি মুচি ৰেডি হৈ গৈছে এতিয়া মই আপোনালোকক অন্য উপাদানসমূহ দেখুৱাই দিওঁ মোক লাগিব মিঠাতেল আৰু মিঠাতেল অকণমান বেছিয়ে লাগে তিনি ডাঙৰ টেবুল চামুচমানৰ মিঠাতেল লাগে তাৰ উপৰিও লাগিব অলপমান নিমখ প্ৰয়োজন অনুসৰি হালধি এটা শুকান জলকীয়া এক তেজপাতা এখিলা অকণমান গৰম মছলা কাশ্মীৰী ৰেড চিলি পাউডাৰ আধা চামুচমান এক চামুচ সৰু চামুচেৰে মিট মছলা তাৰ উপৰিও লাগিব ডাঙৰ দুটা পিঁয়াজ আৰু কেইফুটামান নহৰু মই 10 ফুটামানেই লৈছোঁ আৰু অকণমান আদা আৰু লাগিব দুটা ডাঙৰ আলু এইধৰণে টুকুৰা কৰি আহক এতিয়া বনাওঁ আমাৰ কঁঠালৰ মুচিৰ তৰকাৰী এখন মই গৰম কৰি লৈছোঁ আৰু তাতে মিঠাতেল ঢালিছোঁ প্ৰথমতে আলুখিনি আৰু কঁঠালখিনি কঁঠালৰ মুচিত ভালকৈ ভাজি ল'ম বইল কৰি আমি নলওঁ কাৰণ বইল কৰিলে কেতিয়াবা বেছি বইল হৈ যায় আৰু খাবলৈ বেছি সোৱাদ নালাগে অলপ অলপ টান হৈ থাকিলেই নিশ্চয় খাবলৈ বেছি ভাল লাগে মাজে মাজে ওলোটাই ওলোটাই পেলাই ধুনীয়াকৈ ৰঙা হোৱালৈকে আলুখিনি প্ৰথমতে ভাজি ল'ম মচুৱাকৈ ধুনীয়াকৈ আলুকেইটা এতিয়া মই ভাজি ল'লোঁ এতিয়া মই কঁঠালৰ মুচিখিনি ভাজি লওঁ এইটো অকণমান ৰঙচুৱাকৈ ধুনীয়াকৈ ভাজি লওঁ এইধৰণে ধুনীয়াকৈ ভাজি ল'ব অলপ ওলোটাই ওলোটাই ৰেডি হৈ গৈছে ভাজি পেলাই আৰু এতিয়া আমি কঁঠালৰ মুচিৰ তৰকাৰী বনাম এইখিনি তেলতে প্ৰথমতে মই এইখিনি দি দিছোঁ পিঁয়াজখিনি অলপমান ৰুকি লৈছিলোঁ এতিয়া আমি শুকান উপাদানসমূহ যেনেকৈ এতিয়া কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ আৰু ভালকৈ লৰাই দিম এইটো ষ্টেপ কৰিলে আপোনালোকৰ মুচিৰ তৰকাৰীটো খুব সুন্দৰ এটা ৰং আহিব সেইকাৰণে কাশ্মীৰী ৰেড চিলি পাউডাৰ জ্বলাও নহয় তাৰ ৰঙো সুন্দৰ কৰিব তাৰ উপৰিও কেইটামান দানা মই চেনিৰ দিম এই চেনিৰ ইমানখিনিমান দানা দি মই ভালকৈ আকৌ মিক্স কৰি দিম এতিয়া দিছোঁ হালধি অলপমান আৰু মিক্স কৰি দিছোঁ আকৌ এটা শুকান জলকীয়া ভাঙি পেলাই দি দিছোঁ এখিলা তেজপাত এই গোটেইখিনি মই ভালকৈ ফ্ৰাই কৰি লওঁ অকণমান ভাজ খোৱাৰ পিছত এতিয়া আদা নহৰু পেষ্টটো দি দিম আদা নহৰু পেষ্ট সৰু 1 চামুচমান হ'ব দি দিছোঁ এইটো অকণমান দেৰিকৈ দিয়া যায় নহ'লে আদা নহৰু পেষ্টখিনি পুৰি যায় গতিকে এতিয়া মই আকৌ ফ্ৰাই কৰি দিম লাহে লাহে যেতিয়া তেলটো এৰিবলৈ আৰম্ভ কৰিব তেতিয়া দিব মিট মছলা আৰু অকণমান নিমখ এতিয়া আকৌ মিক্স কৰি ভালকৈ হাই ফ্লেমত ফ্ৰাই কৰিব
এইখিনিতে গৰম মছলাও দি দিব পাৰে। মছলাটো ভাজ খাওঁতে অকণমান এচামুচমান পানী দি দিছোঁ যাতে মছলাখিনি ভালকৈ ফ্রাই হয় আৰু পুৰি নাযায়। মছলাখিনি ভালকৈ ভাজ খাইছে আৰু এতিয়া আমি আলু আৰু কঁঠালৰ মুচি যে ভাজি থৈছিলোঁ দি দিম। আৰু ভালকৈ মিহলাই দিওঁ, গোটেই মিক্স কৰি দিওঁ মছলাৰ লগত যাতে ধুনীয়াকৈ সুন্দৰকৈ আলু আৰু কঁঠালৰ মুচি ভালকৈ মিলি যায়। হাই ফ্লেমত 2-3 মিনিটমান সঘনে লৰাই লৰাই ভাজি পেলাই তাৰপিছত উতলা গৰম পানী দি পেলাই সিজিবলৈ দিওঁ। 2 কাপমান উতলা পানী মই ঢালি দিছোঁ। এইখিনি এতিয়া ঢাকনি মাৰি যেতিয়ালৈকে নিসিজে তেতিয়ালৈকে আমি উতলাই থাকিম। 20 মিনিটমানৰ পিছত দেখিব খুব সুন্দৰ এটা ৰং আহিব আৰু এইখিনি ভালকৈ সিজি যাব। এতিয়া 1 চামুচমান ঘি, দেশী ঘি ভালকৈ ওপৰত দি দিব পাৰে। গৰু ঘিউৱে আপোনাৰ এই কঁঠালৰ মুচিৰ তৰকাৰীটো খুব সুন্দৰ সোৱাদ দিব। আৰু অকণমান দেৰি উতলাই পেলাই পানীখিনি কমাই দিব। এইখিনিতে মই কৈ দিওঁ ঢাকিও দিব পাৰে আপোনালোকে, আৰু যেতিয়া অকণমান ডাঠ হ'ব তেতিয়া আপোনালোকৰ এই ৰেচিপিটো ৰেডি হৈ যাব। যিহেতু আমি ভাত বা ৰুটিৰ লগত খাম সেইকাৰণে আমাৰ অকণমান পানীটো থাকিব লাগে, কিন্তু একেবাৰে শুকুৱাইও নিদিওঁ আৰু অকণমান দেৰি এনেকৈ থাকিব। তাৰপিছত আমাৰ ৰেচিপি ৰেডি হৈ যাব। ৰেডি হৈ ওলালে সুস্বাদু কঁঠালৰ মুচিৰ তৰকাৰী। আশা কৰোঁ আপোনালোকে এই ৰেচিপি ঘৰত ট্ৰাই কৰিব আৰু আমি যেনেকৈ দেখুৱাইছোঁ তেনেকৈ বনাবলৈ চেষ্টা কৰিব। আৰু আশা কৰোঁ আপোনালোকে মোৰ চেনেলক চবেই ছাবস্ক্ৰাইব কৰিছে। ধন্যবাদ।